আজি আমি শিকিম লেটাৰ আই আৰু আই কোনটো হয় এইটো হয় লেটাৰ আই কেপিটেল আই আৰু এইটো স্মল আই ঠিক আছে এতিয়া লেটাৰ আই সাউন্ডটো কেনেকুৱা জানানে তোমালোকে ই লেটাৰ আই সাউন্ড কেনেকুৱা হয় ই গতিকে লেটাৰ আই ফৰ ইগলু আই ফৰ ইংক আই ফৰ ইনসেক্ট আই ফৰ আইসক্ৰীম আমি যে খাওঁ আইসক্ৰীম আৰু লেটাৰ আই ফৰ ইল তোমালোকৰ যে বেমাৰ হয় জ্বৰ হ'লে কি কয় ইল আৰু লেটাৰ আই ফৰ ইগুৱানা এটা এনিমেল আছে এই এনিমেলটো ইগুৱানা হয় আই ফৰ ইগুৱানা আই ফৰ ইণ্ডিয়া সকলোৱে জানা ন লেটাৰ আই ফৰ ইণ্ডিয়া এতিয়া লেটাৰ আই চাউণ্ডটো হয় ই আৰু লেটাৰ আই শুনা তোমালোকে দেখিব চেষ্টা কৰা Inky the mouse is my pet. She spilled the ink and got wet. The ink is spread all over the desk. Inky is wet. Inky the mouse is my pet. She spilled the ink and got wet. The ink is spread all over the desk. Inky is wet.